অসাধু ব্যৱসায়ী অটপালিত পিঁয়াজৰ মূল্যই চুইছে এতিয়া চেঞ্চুৰীৰ ঘৰ। ৰাজ্যত বজাৰ ভেদে ভিন ভিন হৈ পৰিছে পিঁয়াজৰ দাম। একাংশ অসাধু ব্যৱসায়ীয়ে পিঁয়াজৰ মূল্য 100 টকা কৰাৰ বিপৰীতে ভঙাগড়ৰ পিঁয়াজ বিক্ৰী হৈছে 80 টকা দৰত। কিন্তু ইমানৰ পিছতো অসাধু বেপাৰীক নিয়ন্ত্ৰণ কৰাত সক্ষম হোৱা নাই চৰকাৰ প্ৰশাসন। আৰু এতিয়া পিঁয়াজৰ দামে চুইছে, পিঁয়াজৰ মূল্য চুইছে 100 ঘৰ, চেঞ্চুৰী কোবাইছে এতিয়া পিঁয়াজৰ মূল্যই। আৰু কিন্তু ঠাই ভেদে পিঁয়াজৰ মূল্য বেলেগ বেলেগ। ক'ৰবাত যদি বিশেষকৈ এই মুহূৰ্তত আমি ভঙাগড়ৰ কথা ক'লোঁ যে ভঙাগড়ত 80 টকাটো পিঁয়াজ পাইছে, আৰু কোনো কোনো ঠাইত কিন্তু 100 টকা কেজি হৈছে। কোনো কোনো ঠাইত বিশেষভাৱে দেখিবলৈ পোৱা গৈছে যে 80 টকা দৰত এতিয়া পিঁয়াজ বিক্ৰী হৈ আছে। গতিকে এতিয়া পিঁয়াজৰ মূল্যই মাধমাৰ সোধাইছে এতিয়া ৰাজ্যবাসীক। পিঁয়াজৰ সমান্তৰালকৈ ইফালে শাক পাচলিৰ মূল্যও বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। গতিকে বজাৰত জুই লাগিছে বুলি ক'লেও নিশ্চয়কৈ ভুল কোৱা নহ'ব। চেঞ্চুৰী কোবাইছে পিঁয়াজৰ মূল্যই ঠিক ঠিক তেনেধৰণে অন্যান্য যিসমূহ পাচলি আছে সেই শাক পাচলিসমূহৰ মূল্য বৃদ্ধি হৈছে। আৰু 80 টকা 100 টকা, আমি ভঙাগড়ৰ কথা ক'লোঁ, ভঙাগড় বুলিয়েই নহয় বিভিন্ন ঠাইত, হাতীগাঁৱতো দেখিবলৈ পোৱা গৈছে কেজিত 80 টকা, কিন্তু 100 ঘৰো চুইছেগৈ পিঁয়াজে। আমি যিহেতু কেৱল মহানগৰীৰ কথাই নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ভিন ভিন হৈ পৰিছে পিঁয়াজৰ মূল্য। ডিব্ৰুগড়ত কেনেধৰণে পিঁয়াজৰ মূল্যই চুইছেগৈ, কিমান মূল্য চুইছে সেই সন্দৰ্ভত আমাক জনাব ঋষেশ্বৰ আছে আমাৰ সৈতে। ঋষেশ্বৰ, পিঁয়াজৰ মূল্য কিমান এতিয়া ডিব্ৰুগড় বজাৰত? হয়, ক'ব লাগিব ডিব্ৰুগড়টো চেঞ্চুৰী কোবোৱাৰ দিশে পিঁয়াজৰ মূল্য বৰ্তমান ডিব্ৰুগড় বজাৰত 80 পৰা 90 টকা দৰত পিঁয়াজ বিক্ৰী কৰা পৰিলক্ষিত হৈছে। কিন্তু বহু বেপাৰীয়ে পিঁয়াজ বিক্ৰী কৰাই বন্ধ কৰি দিছে, যিহেতু গ্ৰাহকসকলো পিঁয়াজ ক্ৰয় কৰিবলৈ বৰ্তমান অপাৰক হৈ পৰিছে যিহেতু পিঁয়াজৰ দাম বৃদ্ধি হৈছে। আমি চেষ্টা কৰিম, ইয়াত বেপাৰীসকল আছে আৰু গ্ৰাহকো আছে। দাদা, পিঁয়াজ কিনিবলৈ আহিছে নেকি? পিঁয়াজ কিনিব আহিছে? হয় হয়। 90 বুলি কৈছে, বহুত দাম দেখা গৈছে। ইয়াৰ আগতে কেনেকৈ কিনিছিলে? ইয়াৰ আগত আমি 50 টকা 60 টকা এনেকৈ কিনা। মই বেপাৰী আছে মোৰ ওচৰতে, যি খুচুৰা বেপাৰী, কেনেকৈ বিকিছে পিঁয়াজ? 90 টকাকৈ। কেনেকৈ আপোনালোকে আনিছে? মই বাছিপুৰ আনিছোঁ, 86কৈ আনিছোঁ। পিঁয়াজ বেয়া হৈ যায় নেকি? পিঁয়াজ বেয়া হৈ যায়, বৰষুণ এনে দিছে পিঁয়াজ বেয়া হ'ব। হয়, ডিব্ৰুগড় চৌকিডিঙি বজাৰ এখন সাপ্তাহিক বজাৰ। এই সাপ্তাহিক বজাৰত এনেধৰণে পিঁয়াজৰ মূল্য 90 টকা 80 টকা দৰত বিক্ৰী কৰা পৰিলক্ষিত হৈছে। আন বহু গ্ৰাহক আছে, এজন যুৱক লগ পাইছোঁ। আপুনি পিঁয়াজ কিনিবলৈ আহিছে, কিমান টকা পিঁয়াজটো এতিয়া মই বজাৰত আহি সুধিছোঁ তো পিঁয়াজ 80 টকাৰ পৰা 90 টকা, কোনো জেগাত কোনো ধান ঠিকনা নাই। আজি বিজেপি গভৰ্ণমেণ্টে কোনো পিঁয়াজৰ ৰোধ কৰিব পৰা নাই। আৰু বিশেষকৈ বিৰোধী দলৰ যিকেইজন মানে নেতাকেইজনে সদনত গৈ পিঁয়াজৰ লৈ উত্তাল পৰিৱেশ সৃষ্টি কৰিছে। কি বিজেপি কি গভৰ্ণমেণ্ট কাক ক'ম, যিহেতু দুখীয়া ৰাইজৰ মানে যথেষ্ট এইখিনি একদম প্ৰব্লেম হৈ গৈছে। মানে ঘৰত গৃহিণী, পাকঘৰৰ গৃহিণীকেইজনীও কয় যে পিঁয়াজৰ দাম হোৱাত পিঁয়াজৰ এতিয়া য'ত 1 কেজি কিনিছিলে তাত এতিয়া 1 পোৱা বা 0.5 কেজি কিনিবলগীয়া হৈছে। নিশ্চয়কৈ ক'ব লাগিব পিঁয়াজৰ মূল্যবৃদ্ধিয়ে অত্যাৱশ্যক মূল্য সামগ্ৰী পিঁয়াজৰ মূল্যবৃদ্ধিয়ে গ্ৰাহকসকলক কন্দুৱাই আছে বুলি ক'ব লাগিব। সঁচাকৈ বজাৰখনত বৰ্তমান যি বহু বেপাৰীয়ে পিঁয়াজ বিক্ৰী কৰা বন্ধ কৰি দিছে, যিহেতু গ্ৰাহকৰ সংখ্যা কম হোৱা পৰিলক্ষিত হৈছে, যিহেতু পিঁয়াজৰ মূল্য বৃদ্ধি হৈছে। আৰু ডিব্ৰুগড় চহৰৰ বিভিন্ন উপকণ্ঠ অঞ্চলতো ইয়াত এনেধৰণে পিঁয়াজৰ 80 পৰা 90 টকা দৰত বিক্ৰী কৰা পৰিলক্ষিত হৈছে। এইখন বজাৰ যিখন বজাৰ আন সাপ্তাহিক বজাৰ, দেওবাৰ দিনা বহুলোকে পিঁয়াজ বিক্ৰী কৰে, বেপাৰী পিঁয়াজ বিক্ৰী, কিন্তু বৰ্তমান পিঁয়াজ বিক্ৰী কৰা কম হৈছে। মই আপোনাৰ দাদা, পিঁয়াজৰ মূল্য বৃদ্ধি কি ক'ব? পিঁয়াজৰ মূল্য বৃদ্ধি মানে ভাবিব নোৱাৰা কথা, সেইটো কি কাৰণে ইমান দাম হৈছে পটককৈ হঠাৎ, হে 80-90 টকালৈ হৈছে, তাকেতো মানে কি কাৰণে আমি কি ধৰণে আমি হেৰি দিম তাৰ ক'ব নোৱাৰি আৰু ভাষা নাই। এতিয়া 90 টকা দৰত বিক্ৰী কৰি আছে, হয় তেতিয়া 90 খাবই লাগিব। এতিয়া পিঁয়াজটোতো নহ'লে আমাৰ নহ'ব কোনো পৰ্যায়, নহয় জানো? আকৌ কি অৱস্থা হৈছে আমাৰ এই দেশত পিঁয়াজৰ কাৰণে? হয়, বহু গ্ৰাহক আছে, মই আন এজন যুৱক আছে, পিঁয়াজৰ বজাৰ বৰ্তমান আপোনাৰ 90 টকা কিনি আছে, পিঁয়াজ বজাৰ মূল্য কি ক'ব? পিঁয়াজৰ মূল্যবৃদ্ধিয়ে আমাৰ সৰ্বসাধাৰণ ৰাইজক যথেষ্ট কোঙা কৰি পেলাইছে। আৰু এই ক্ষেত্ৰত অসমৰ যোগানমন্ত্ৰীগৰাকীৰ ধৃতৰাষ্ট্ৰ ভূমিকাক আমি সকলোৱে সমালোচনা কৰিছোঁ। আমি আশা কৰোঁ বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে যোগান বিভাগক নিৰ্দেশ দি পিঁয়াজকে আদি কৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি যাতে নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত এক সুস্থিৰ পদক্ষেপ গ্ৰহণ কৰক। ঋষেশ্বৰ, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু ৰাইজৰ প্ৰতিক্ৰিয়া আছিল এয়া, পিঁয়াজৰ মূল্যবৃদ্ধিয়ে মাধমাৰ সোধাইছে সৰ্বসাধাৰণ ৰাইজক। গতিকে আমি জনাই গৈছোঁ যে ডিব্ৰুগড়তো 100 ঘৰ চুইছেগৈ এতিয়া পিঁয়াজৰ মূল্যৰ।